অসমৰ জাতীয় জীৱনৰ সন্দিক্ষণত জন্মগ্ৰহণ কৰা সদু অসম কৰ্মচাৰী পৰিষদৰ 39 সংখ্যক বাৰ্ষিক অধিৱেশন যোৱা 29 ছেপ্টেম্বৰ তাৰিখৰ পৰা আজিলৈকে উত্তৰ লক্ষীমপুৰ জিলা কৰ্মচাৰী পৰিষদৰ আতিথ্যত উত্তৰ লক্ষীমপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হৈছে আৰু অসমৰ কৰ্মচাৰী সমাজৰ সৰ্ববৃহৎ এটা ঐক্য মঞ্চ সদু অসম কৰ্মচাৰী পৰিষদ কৰ্মচাৰী সমাজৰ বিভিন্ন সমস্যা সন্দৰ্ভত আমাৰ প্ৰতিনিধি সভাত আলোচনা হয় আৰু প্ৰতিনিধি সভাৰ শেষৰখন বৈঠকৰ পিছতে কৰ্মচাৰী পৰিষদৰ 2024 আৰু 26 বৰ্ষৰ দুবছৰীয়া কাৰ্যকালৰ বাবে আমাৰ সন্মানীয় পুৰণা কমিটিখনৰ সভাপতি দীপেন শৰ্মা ডাঙৰীয়া সভাপতি নিৰ্বাচিত হয় আৰু মোক পংকজ বৰ্মনক আগন্তুক দুটা বছৰৰ বাবে সম্পাদক প্ৰধানৰ দায়িত্ব অৰ্পণ কৰে গণতান্ত্ৰিক ব্যৱস্থাৰ জৰিয়তে প্ৰতিনিধি সভাই এই দুবছৰীয়া কাৰ্যকালৰ দায়িত্ব জ্ঞাপন কৰিছে আৰু আমি আশাবাদী সমগ্ৰ অসমৰ কৰ্মচাৰী সমাজৰ সহযোগত অনাগত দিনত কৰ্মচাৰী পৰিষদৰ এই মঞ্চখনৰ জৰিয়তে কৰ্মচাৰী সমাজৰ যিসমূহ সমস্যা এই সমস্যাসমূহ সমাধানৰ এক মাপকাঠি নিৰূপণ কৰাৰ চেষ্টা কৰা হ'ব আৰু বিশেষভাৱে আজিৰ দিনত কৰ্মচাৰী সমাজৰ আটাইতকৈ ডাঙৰ সমস্যা হিচাপে চিহ্নিত হৈছে এন পি এছ ব্যৱস্থা আৰু যি ব্যৱস্থাই কৰ্মচাৰী সমাজৰ অৱসৰকালীন জীৱনৰ সুৰক্ষা বিঘ্নিত কৰিছে আৰু আমি সদু অসম কৰ্মচাৰী পৰিষদে বিচাৰিছোঁ অসমৰ প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীৰ অৱসৰকালীন জীৱনৰ সুৰক্ষা সুনিশ্চিত কৰা আৰু পৰৱৰ্তী সময়ত আমাৰ সদু অসম কৰ্মচাৰী পৰিষদৰ এই নৱনিৰ্বাচিত সমিতিৰ যি কাৰ্যনিৰ্বাহক সভা হ'ব এই কাৰ্যনিৰ্বাহক সভাত এই সন্দৰ্ভত নিশ্চিতভাৱে বিতং আলোচনাৰ জৰিয়তে আমাৰ কাৰ্যপন্থা নিৰূপণ কৰা হ'ব আৰু কাৰ্যনিৰ্বাহকে যিধৰণে সিদ্ধান্ত দিয়ে যি সিদ্ধান্ত মতে আমি অনাগত দিনত এন পি এছ ব্যৱস্থাকে ধৰি কৰ্মচাৰী সমাজৰ যিসমূহ সমস্যা এই সমস্যাসমূহ সমাধানৰ দিশত অগ্ৰসৰ হ'ম আৰু এই দিশত আমাৰ সন্মানীয় গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যমৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে আপোনালোকে জানে যে কৰ্মচাৰী সমাজে বিভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত আমি দৰমহা পাওঁ সকলোৱে কিন্তু আমাক লৈ চাই থাকে যে এওঁলোকে দৰমহা পায় এই কথাটোৱে কেতিয়াবা ক'ৰবাত অকণমান আমাৰ দুখ গাফিলতি হ'লে এই কথাটোৱে খুবকৈ চৰ্চা লাভ কৰে কিন্তু সমান্তৰালভাৱে দিনে নিশাই বিভিন্ন ক্ষেত্ৰত আমাৰ কৰ্মচাৰী সমাজে সেৱা আগবঢ়াই আহিছে চৰকাৰৰ হকে ৰাইজলৈ আৰু সেই সেৱাৰ বিনিময়ত এটা যিটো প্ৰাপ্য দৰমহা বা বিজয়সমূহ বেতনৰ ক্ষেত্ৰত বিভিন্ন সময়ত আমি অকণমান বঞ্চিত হোৱা যেন অনুভৱ হয় বিভিন্ন ক্ষেত্ৰত আৰু এই ক্ষেত্ৰতো আপোনালোকে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ সংবাদ মাধ্যমে যাতে আমাৰ সমস্যাসমূহ বলিষ্ঠভাৱে আপোনালোকৰ মাধ্যমৰ জৰিয়তেও চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰাৰ ব্যৱস্থা কৰে তাৰ বাবেও আজি এই অধিৱেশনস্থলীৰ পৰা আপোনালোকলৈ অনুৰোধ জনাইছোঁ আৰু অনাগত দিনত এই কৰ্মচাৰী সমাজখনৰ এই বৃহৎ মঞ্চক নেতৃত্ব দিয়াৰ ক্ষেত্ৰত সকলোৰে সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ গতিকে ছাৰ বাইদেউসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰে এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা ছাৰ বাইদেউসকলে পৰৱৰ্তী সময়ত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ জয় অসম